Good morning friends, welcome to my channel Laluk Blogger. আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি আনিছো। ৰেচিপিটো হৈছে কঁঠাল গুটিৰ সবজি আৰু কঁঠাল গুটিৰ সবজি মইনো কেনেকৈ বনাইছো তাকে দেখুৱাব বিচাৰিছো। আহকচোন আমি ভিডিওটো আৰম্ভ কৰো। কঁঠাল গুটি লৈছো আৰু কঁঠাল গুটিখিনি মই ইয়া সিজাই লৈছো আৰু ইয়াত লৈছো কেঁচা জলকীয়া দুটা, আদা নহৰু পেষ্ট আৰু পিয়াজ। এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো। মোৰ এতিয়া কেৰাহী গৰম হৈ গ'ল আৰু ইয়াত এতিয়া দিছো মই মিঠাতেল। মিঠাতেল প্ৰায় মই 3-4 চামুচমান দিছোঁ, তাতকৈ বেছি নাই দিয়া, আপোনালোকে সিমানটোৱে দিব। এয়া মোৰ এতিয়া তেল গৰম হৈ গৈছে আৰু ইয়াত দিছে এয়া মই শুকান জলকীয়া আৰু এতিয়া দি দিছোঁ কেঁচা পিঁয়াজ, আদা নহৰু আৰু কেঁচা জলকীয়াখিনি আৰু এতিয়া এইখিনি মই এতিয়া অকণমান ভাজি ল'ম। এতিয়া মোৰ পিঁয়াজখিনি ভজা হৈ গৈছে আৰু ইয়াত দি দিছোঁ এতিয়া মই কঁঠাল গুটিখিনি। এয়া দিছোঁ মই হালধি পাউডাৰ, সোৱাদ অনুসৰি দিছোঁ মই নিমখ, লগতে দিছোঁ এয়া জলকীয়া পাউডাৰ আৰু এতিয়া এইখিনি মিক্স কৰি অলপ সময় মই ভাজি ল'ম। দিছোঁ মই ধনিয়া পাউডাৰ মই আধা চামুচ দিছোঁ সৰু চামুচে, লগতে দিছোঁ গৰম মছলা সেয়াই আধা চামুচেই দিছোঁ মই আৰু দিছোঁ মই কাশ্মীৰ ৰেড চিলি পাউডাৰ। মই এইটো অকণমান কালাৰটো হ'বৰ কাৰণে দিছোঁ আৰু এতিয়া এইখিনি মই আকৌ মিক্স কৰি দিম। মোৰ কঁঠাল গুটি ভাজি ৰেডি হৈ আৰু এতিয়া মই এটা বাটিত উলিয়াই ল'ম। মোৰ কঁঠাল গুটিৰ সবজি ৰেডি হৈ গ'ল আৰু আপোনালোকেও এনেকৈ ঘৰতে বনাই খাই চাব আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক, কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।